মাধৱ অসম শংকৰ মাধৱ সাংস্কৃতিক দিহানাম সমিতিৰ উদ্যোগত দিহানামক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰাৰ যি এক প্ৰয়াস চলি আছে, সেয়ে দৰং জিলা সমিতিৰ কৰ্মশালা চলি আছে, যি এভাগী নাম ওলাইছে সেই নামভাগীৰে কৰ্মশালা চলি আছে। আমি দৰং জিলা সমিতি আজি তৃতীয় পৰ্যায়ৰ কৰ্মশালা অনুষ্ঠিত কৰিছোঁ বৈনাৰা সত্ৰত, দৰং জিলাৰ এক বিশেষ ঐতিহ্যমণ্ডিত স্থান বৈনাৰা সত্ৰ, তাত আমাৰ কৰ্মশালা অনুষ্ঠানটি চলি আছে। আশা কৰিছোঁ এই নামভাগী আমি বিশ্বৰ দৰবাৰত যেন প্ৰতিষ্ঠা কৰিব পাৰোঁ, তাকে প্ৰভু ভগৱন্তৰ ওচৰত কামনা কৰিছোঁ আৰু অসমবাসী ৰাইজক আহ্বান কৰিছোঁ যে এই নামভাগী বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰাৰ কাৰণে সকলোৱে যেন চেষ্টা কৰে। ধন্যবাদ। দিহানামক বিশ্ব দৰবাৰলৈ লৈ যোৱাৰ বাবদ আমি এতিয়া শ্ৰী জনাৰ্দন নাথক আৰু লগত আছে আমাৰ কুসুম দেৱী আমাৰ দুজন প্ৰশিক্ষক, তেওঁলোক দুজনকে লৈ আমি প্ৰশিক্ষণ কাম কাৰ্য আৰম্ভ কৰিছোঁ। আলুৱা চুকাত দুইজনেই দিছিল আৰু এতিয়া বৈনাৰাত জনাৰ্দন নাথ আৰু লগত আছে দীপুৰাজ নাথ, আৰু আগন্তুক যি হ'ব সেয়া খতৰা সত্ৰত কৰ্মশালা হ'ব বুলি এতিয়া কৰিছোঁ, অহা ৰবিবাৰে হ'ব। হয়, প্ৰশিক্ষক তাত জনাৰ্দন নাথ আৰু দীপুৰাজ নাথ থাকিব।